zombie apocalypse. Namaskar, swagatam janaisu mor unnati blog le. আজি মই লৈ আহিছো আপোনালোকৰ মাজলে মেখেলা চাদৰ জোৰ আপোনাৰ কেনেকে ধুনিয়াকে পারফেক্টলি হোনিকে পিন্ধিব পাৰে ইস্ত্ৰি কৰি সহজ কথা নহয় আমি সকলোৱে দেখিছো কইনা বিলাকক মেকআপ আৰ্টিষ্ট বিলাকে কি ধুনিয়াকে পৰিপাটিকে পিন্ধায় মইও জনা নাছিলোঁ ইমান ভালকে কিন্তু কৰ্মক্ষেত্ৰেই হওক বা বিয়া হোৱা কাৰণে হয়তো বহুত বেছি মেখেলা চাদৰ পিন্ধো তো সেইকাৰণে আজি মই আপোনালোকক দেখুৱাম যে মই কেনেকে পিন্ধো আশা কৰোঁ আপোনালোকৰ হেল্প হ'ব তো তাৰে কাৰণে মই এযোৰ পাটৰ কাপোৰ ওলাইছোঁ লগতে কেইটামান পিন এডাল ষ্ট্ৰেইটনাৰ আৰু সকলো ঘৰত থকা আইৰণটো মানে ইস্ত্ৰি ঠিক আছে প্ৰথমতে আমি ষ্টাৰ্ট কৰি আছোঁ ৰাফলি আমি পিন্ধি ল'ম আমি কিমান লেংথত আমাক লাগে ধুনীয়াকৈ পিন্ধি পেলাই এনেকৈ পিন আপ কৰি ল'ম ইস্ত্ৰি কৰাৰ আগতে এনেকৈ ৰাফলি এবাৰ পিন্ধি লোৱাটো খুব বেছি প্ৰয়োজন কাৰণ তেতিয়া আমি পাৰফেক্ট ফিটিংটো গম পাওঁ আৰু এবাৰ ইস্ত্ৰি কৰিলেতো আৰু সেইটো ভুল হ'লে আকৌ এবাৰ ইস্ত্ৰি কৰাটো টাইমো নাথাকে এতিয়া মই কৈ আছোঁ যে কিয় ভিডিঅ'টো বনালোঁ হঠাৎ কেনেকৈ আইডিয়াটো আহিলে ৰিচেণ্টলি এখন বিয়া এটেণ্ড কৰিছিলোঁ তাত মই মোৰ বা এজনী লগ পালোঁ আৰু বাৰ ডাঙৰ ছোৱালীজনীয়ে মোক মাতি নি ক'লে যে আপুনি ইমান ধুনীয়াকৈ পিন্ধে হোৱাটছআপত আপোনাৰ ষ্টেটাছ চাই থাকোঁ তো সেইকাৰণে মই ভাবিলোঁ যিহেতু মই জানো আপোনালোককো দেখাওঁ যিখিনি ট্ৰিক্ছ মই ইউজ কৰোঁ এনিৱেজ কাপোৰযোৰ খুলি মই এনেকৈ হেঙাৰত ওলমাই লৈছোঁ কাৰণ আপোনাৰতো হেল্পাৰ নাই ইয়াতে নিজেই কৰিব লাগিব আৰু দীঘলকৈ পৰি থাকিলে আপোনাৰ এনেকৈ কোচবিলাক ধৰিবলৈ ভাল হয় তেনেকৈ ওপৰৰ পৰা জাপি জাপি মই জেগাই জেগাই পিন মাৰি লৈছোঁ যাতে ভাঁজকেইটা সমানে থাকে এতিয়া তলৰ ফালে আনি পেলাই তলৰখিনিও মই এতিয়া পিন আপ কৰি ল'ম একদম লাষ্টলৈকে মই জোখটো চাইছোঁ সমান হৈছেনে নাই আৰু এনেকৈ হাতেৰে প্ৰথমতে এটা হেঁচি পেলাই সাজ এটা বহাই দিম চ' ডেট আই কেন হেভ এন আইডিয়া যে কোনখিনি জেগাত ইস্ত্ৰি কৰিব গাইডলাইন হিচাপে হাতেৰে সাজ বহাই দিলে ভাল এতিয়া চাদৰৰ বেক চাইডখিনি হ'ল এতিয়া ফ্ৰণ্ট চাইডটো মই এনেকৈ ইয়াতে মিলি কোচখিনি মিলি পেলাই ভালকৈ এটা ইয়াতেও মই ধুনীয়াকৈ সাজ বহাই দিম হাতেৰে ইটছ আইৰণ টাইম এনেকৈয়ে মেলি লৈছোঁ যেনেকৈ মই চাদৰখিনি ল'ম তেনেকৈয়ে মেলি পেলাই মই এতিয়া আইৰণ কৰিম প্ৰত্যেকটো কোচ এতিয়া লাষ্টৰ ফালৰখিনি মই কিন্তু এইটো ইস্ত্ৰি নকৰোঁ হাতেদিয়ে দিবলৈ ট্ৰাই কৰোঁ কাৰণ বৰ বেছি মনোটনাছ হ'লে ভাল নালাগে একদম ইস্ত্ৰি কৰি পৰি থাকিলে কাৰণ কইনাটো নহয় পাৰ্টি এটেণ্ড কৰিবলৈ গ'লেহে পিন্ধিব পাৰি তো সেইকাৰণে অলপ খোলা খোলা হৈ থাকিলে মই ভাল পাওঁ আপোনালোকে যদি একদম ফিটকৈ বিচাৰে তেতিয়াহ'লে আইৰণ কৰি দিব পাৰে কোনো প্ৰব্লেম নাই চাদৰৰ কাম হৈ গ'ল এতিয়া মেখেলা চাদৰযোৰ এনেকৈ ধুনীয়াকৈ সমানকৈ পাৰি লৈছোঁ কোচকেইটা যে দি থৈ দিছিলোঁ পিন আপ কৰি তেনেকৈয়ে ধুনীয়াকৈ পাৰি লৈ গোটেইকেইটা কোচ এতিয়া মই লাহে লাহেকৈ আইৰণ কৰিম আইৰণ কৰি হৈ গ'ল এতিয়া ফাইনেলি মই ধুনীয়াকৈ পিন্ধিম কাপোৰযোৰ এতিয়া দেখিছে নহয় কোচকেইটা ইমান বেছি ধুনীয়াকৈ দেখিছে ইমান ধুনীয়াকৈ পৰিপাটি হৈ পৰি থাকিব যে আপোনাৰ পিন্ধিয়ে ভাল লাগিব যদি আপোনাৰ চাদৰখন খুবেই বেছি দীঘল তেতিয়াহ'লে আপুনি এনেকৈ এটা কোচ দি পেলাই প্ৰথম কোচটো দিব পাৰে চাদৰৰ লাষ্টৰ কোচটো এনেকৈ তেতিয়াও ধুনীয়াকৈ ফিট হৈ থাকিব এটা ফাইনেল টাচ দিবলৈ এনেকৈ ষ্ট্ৰেইটনাৰটো কিন্তু মনত ৰাখিব ষ্ট্ৰেইটনাৰডাল যাতে খুব বেছি গৰম নহয় এবাৰ হিট দি পেলাই অকণমান অকণমানকৈ এনেকৈ লগাই দিব পাৰে নকৰিলেও হয় কাৰণ আইৰণ যিহেতু ভালকৈ কৰিছোঁ অপশ্যনেল হয় কিন্তু একদম ফাইনেল প্ৰপাৰকৈ ৰাখিবৰ কাৰণে তেতিয়াহ'লে আপোনালোকে পাৰে ষ্ট্ৰেইটনাৰ ইউজ কৰিবলৈ আকৌ এবাৰ কৈছোঁ ষ্ট্ৰেইটনাৰডাল যাতে খুব বেছি গৰম নহয় কাৰণ পাটৰ কাপোৰ অকণমান হিট দি পেলাই কৰিলে হৈ যাব এণ্ড আই এম ৰেডি এয়া দেখাইছোঁ আপোনালোকক যে বহিলেও আপোনালোকে ধুনীয়াকৈ পৰিপাটি হৈ কাপোৰযোৰ পৰি থাকিব কাৰণ ধুনীয়াকৈ আইৰণ কৰা হৈছে বস্তুটো ভাঁজবিলাক একদমেই বেয়া নহয় আশা কৰিলোঁ আপোনালোকৰ সহায় হ'ল ভিডিঅ'টো চাই পেলাই যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কমেণ্টত জনাব মোক যে মই আৰু কি ধৰণে হেল্প কৰিব পাৰোঁ আপোনালোকক ইফ ইউ ৱান্ট সৰস্বতী পূজাৰ মেকআপো যদি লাগে বা আপুনি কি পিন্ধিব পাৰে তেতিয়াহ'লে জনাবলৈ নাপাহৰিব আজিলৈ ইমানেই আছিলে শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ